দুদিনীয়া ভ্রমণসূচীৰে মাজুলীত উপস্থিত সপত্নীক লৈ ৰাজ্যপাল নিমাতীৰ পৰা মাজুলীলৈ বিশেষ ফেৰীৰে আহিল ৰাজ্যপাল গৰাকী। মাজুলীৰ দুই সত্র দর্শন করিলে ৰাজ্যপাল গৰাকী। দুদিনীয়া ভ্রমণসূচীৰে আজি মাজুলীত উপস্থিত হয় ৰাজ্যপাল জগদীশ মুখী আৰু তেখেতৰ পত্নী নিমাতী। মাজুলী ফেৰি সেৱাৰ জৰিয়তে মাজুলীলৈ আহিল অসমৰ ৰাজ্যপাল জগদীশ মুখী আৰু তেখেতৰ পত্নী। এটা চৰকাৰী কাৰ্যসূচী আৰু ব্যক্তিগত ভ্ৰমণ লৈ মাজুলীত উপস্থিত হয় ৰাজ্যপাল গৰাকী। মাজুলীৰ মুখাশিল্পৰ বাবে খ্যাত নতুন চামগুৰি সত্ৰ আৰু পাছত মাজুলীৰ ঐতিহাসিক দক্ষিণপাট সত্ৰ ভ্ৰমণ কৰে ৰাজ্যপাল গৰাকীয়ে। নিশাটো মাজুলীত কটাই কাইলৈ পুৱা বেলা গগৰ্ণৰ গাৰ্লছ ভলীবল মিছনৰ অধীনত মাজুলী কৰমূৰত হ'ব লগা ভলীবল প্ৰতিযোগিতা উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব ৰাজ্যপাল গৰাকীয়ে। Yeah.